Hello everyone, আজি এবিধ আচাৰৰ ৰেচিপি শেয়াৰ কৰিছো নহৰু আদা আৰু জলকীয়াৰ আচাৰ। এই আচাৰবিধ বিশেষকৈ ঠাণ্ডাৰ দিনত খাবলৈ খুব ভাল হয়। আচাৰখিনি বনাবৰ কাৰণে ইয়াত মই আদা নহৰু এপ্ৰক্সিমেটলি 200 গ্ৰাম মানকে লৈছো আৰু জলকীয়াৰ কোৱান্টিটিটো অলপ মই কমকে লৈছো, প্ৰায় 100 গ্ৰাম মান হ'ব। গোটেইখিনি ভালকে ধুই মই বাকলিখিনি গুচাই ললো আৰু আটাইতকৈ ইম্পৰ্টেন্ট পাৰ্টটো হৈছে ইয়াত অলপো পানী বা ময়শ্চাৰ নথকাকে এইখিনি মই খুব ভালদৰে ড্ৰাই কৰি লৈছো। যাতে অলপো পানী নাথাকে হেতু ভালকে মন কৰিব। অকনমান ৰদত দিও শুকুৱাই লব পাৰে বা ফেনৰ তলতো ড্ৰাই কৰি লব পাৰে আৰু ইয়াত মই জলকীয়াখিনিৰ পৰাও ঠাৰিখিনি এনেকৈ অতৰাই লৈছো। এতিয়া আকৌ এবাৰ এইখিনি মই এখন এনেকৈ সাফা কটন কাপোৰে ভালকে মুছি লৈছো। এতিয়া অলপমান আদা নহৰু জলকীয়া মই এনেকৈ এটা চপাৰ লৈছো। চপাৰটোতে মই চপ কৰি লম অলপ ডাঙৰ ডাঙৰকে। আপোনালোকে খুন্দনাটো অলপ থেতেলিয়াই লব পাৰে বা মিক্সিৰ সৰু জাৰটো ইউজ কৰিব পাৰে। আৰু বাকি যিখিনি আদা নহৰু জলকীয়া ৰৈ গল সেইখিনি মই ডাঙৰ ডাঙৰকে গুটেখিনি কাটি লম। আৰু এইখিনি মোৰ চপ কৰি লোৱা হৈ গৈছে। এতিয়া মই গুটেখিনি প্ৰথমতে ডাঙৰ বল এটালে উলিয়াই লৈছো। আৰু যিখিনি আদা নহৰু জলকীয়া ৰৈ গৈছিলে সেইখিনি মই এনেকৈ ডাঙৰ ডাঙৰকে কাটি লৈছো। গুটেখিনি কাটি হোৱাৰ পিছত একেলগতে মিক্স কৰি লৈছো। এনেকৈ মই আচাৰৰ কাৰণে আদা নহৰু আৰু জলকীয়াখিনি দুটা সাইজত কাটি লৈছো। তেতিয়া টেক্সচাৰটো ভাল হোৱাৰ লগতে আচাৰৰ টেষ্টটো খুব ভাল হয়, বিশেষকৈ এনেকৈ আদা নহৰু আৰু জলকীয়া আচাৰ বনাওতে। এতিয়া ইয়াত মই 3 টেবুলস্পুন হোৱাইট ভিনেগাৰ এড কৰিছো। হোৱাইট ভিনেগাৰৰ সলনি আপোনালোকে নেমুৰ ৰসও দিব পাৰে। যদি নেমুৰ ৰস ইউজ কৰে তেতিয়া এটলিষ্ট 5-6 চামুচ মান ইয়াত এড কৰিব। গুটেইখিনি ভালকে এবাৰ মিক্স কৰিছো আৰু এইখিনি প্ৰায় 20 মিনিট মানৰ কাৰণে এনেকৈ ৰাখি দিছো। মছলাৰ কাৰণে কেৰাহীখন যেতিয়া গৰম হৈছে ইয়াত দিছো 2 টেবুলস্পুন গোটা ধনিয়া, 1 টেবুলস্পুন গোটা জিৰা, 1 টেবুলস্পুন ক'লা সৰিয়হ, 1 টেবুলস্পুন চফ, 1 টেবুলস্পুন বগা সৰিয়হ। ইয়াত মই হাফ স্পুন মিঠি গুটিও দি ললো। এতিয়া গুটেইখিনি খুব ধুনিয়া ভজা গোন্ধ এটা আহালৈকে ভাজি লৈছো। আৰু আচাৰৰ কাৰণে মছলাখিনি বহুত বেছি সময়ো ভাজি নাথাকিব, নহলে পিছত তিতা হৈ পৰিবগে। এইখিনি হৈ যোৱাৰ পিছত মই বল এটালে উলিয়াই লৈছো আৰু ইয়াতে আধা কাপ মান হ'ব তেল খুব ভালদৰে ধোঁৱা ওলোৱালৈকে মই তেলখিনি গৰম হ'ব দিছো। আচাৰৰ কাৰণে মছলাখিনিও ঠাণ্ডা হোৱাত এইখিনি মই অলপ গোটা গোটা হৈ থকাকে এনেকৈ মিক্সিতে পিচি ললো। ইয়াত এতিয়া প্ৰথমতে সোৱাদ অনুসৰি দিছো নিমখ, আধা চামুচ দিছো ajwain বা জনি গুটি আৰু আধা চামুচ মান হ'ব ইয়াত মই কালজিৰা। গুটেইখিনি এবাৰ ভালকে মিক্স কৰি লৈছো আৰু এতিয়া আধা চামুচ দিছো হালধি, আধা চামুচ দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু মছলাখিনি মই গুটেইখিনি একেবাৰতে দিয়া নাই, এনেকৈ অলপ অলপকে দি লৈছো প্ৰথমতে আৰু মিক্স কৰি লৈছো। নহৰু আৰু আদাৰ এই আচাৰবিধ বিশেষকৈ ঠাণ্ডাত খাবলৈ খুব ভাল হয় আৰু ইয়াৰ যথেষ্ট হেল্থ বেনিফিটো আছে। লগতে ইয়াতে মই বাকি যিখিনি মছলা ৰৈ গৈছিলে সেইখিনিও দি মিলাই ললো আৰু তেলখিনিও ভালদৰে ঠাণ্ডা হোৱাৰ পিছত মই তেলখিনি দি গুটেইখিনি ভালকে মিক্স কৰি লৈছো। এতিয়া আচাৰখিনি মই কেইঘণ্টামানৰ কাৰণে এনেকৈ ৰাখি দিম। এয়া মই এদিনৰ পাছত ৰেকৰ্ড কৰিছো, মানে আচাৰখিনি মই এদিন এনেকৈ ৰাখি দিছিলো। আৰু আচাৰখিনি ৰাখিবৰ কাৰণে সদায় গ্লাছৰ কণ্টেইনাৰ বা বটল ইউজ কৰিব। বটলটো খুব ভালদৰে গৰম পানীয়ে ধুই বা ষ্টেৰিলাইজ কৰি সেইটো ভালকে ৰ'দত শুকুৱাই মচি লৈছো, বা এনেকুৱা টাইপৰ বটলো ইউজ কৰিব পাৰে। তেতিয়া আচাৰৰ প্ৰিজাৰ্ভেশ্যনটো ভাল হয় আৰু আচাৰৰ শেল্ফ লাইফটো বাঢ়ি যায়। এতিয়া মই এনেকুৱা সৰু যোনটো গ্লাছৰ কণ্টেইনাৰ ইয়ালে আচাৰখিনি ভৰাই লৈছো। এই আচাৰ এনেকৈ কম কোৱান্টিটিত বনাই 1-2 মাহলৈকে ৰুম টেম্পাৰেচাৰত ৰাখি খাব পাৰিব আৰু ভাত, ৰুটি, লুচি সকলোৰে লগতে খাব পাৰি। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ জনাইছো।